ফাচী বজাৰৰ ভবী কোনে কাক কিমান টকাত দিলে এগ্ৰিমেণ্টবিলাক কি হ'ল পি ডাব্লিউ ডি মেজাৰমেণ্টৰ মতে সেই ভাড়াবিলাক লৈছেনে নাই কাৰ লগত কিমান দিনৰ কাৰণে লৈছে নেম কেয়াৰ হস্পিটেলৰ যোনে মানে যিজন ব্যক্তিয়ে মোতোৱালী আছিল তেওঁ আমাৰ সদস্য আছিল ত' পঞ্চাছ বছৰৰ আগত যিটো ঘৰ ভাড়া আছিল সাতশ টকা সেইটো আজি সাত লাখ টকা হৈছে সাতশ টকাৰ আমি ছেভেন পাৰ্চেণ্ট আমি সত্তৰ টকা পাইছিলোঁ তেওঁৰ এপইণ্টমেণ্টটোৱেই দুই নম্বৰী এপইণ্টমেণ্ট আছিল আৰু সেই এপইণ্টমেণ্টটো মই অধ্যক্ষ থাকোঁতে মোৰ পৰা স্বাক্ষৰ নোলোৱাকৈ আজিৰ দিনত তদন্ত হওক মই সাক্ষী দিম মোৰ তথ্য আছে প্ৰত্যাহ্বান জনাইছোঁ যে আপোনালোকে আগবাঢ়ি আহক সেইকাৰণে মই কৈছোঁ তদন্ত কৰক মই সাক্ষৰ দিম তথ্য হকাৰ আজি এই সাক্ষৰ তথ্যত মোৰ ভুল হয় মোক জেলত ভৰাই দিম অসম বিধানসভাত এটা কথা স্পষ্টকৈ কালি কোৱা হৈছিল যে কেইবাজনো মন্ত্ৰী আমোলা বিধায়ক আৰু প্ৰাক্তন মন্ত্ৰীৰ কবলত ৱাকাফৰ সম্পত্তি সোমাই আছে তেওঁলোকে জানিও নজনা ভাও জুৰি আছে আৰু তেওঁলোকে এই ৱাকাফৰ যিখিনি সম্পত্তি সেইখিনি মুকলি কৰাৰ ক্ষেত্ৰত কেতিয়াও আৰু কোনো ধৰণে আগভাগ ল'ব নিবিচাৰে কাৰণ তেওঁলোকৰ সান্দহ খোৱা বালি তল যাব আজিৰ তাৰিখত ৱাকাফ বোৰ্ডত কি ধৰণৰ খেলিমেলি হৈ আছে আৰু কিয় হৈ আছে এই সন্দৰ্ভত জানিবলৈ আমি নিকিবুৰ জামান ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ তেখেত ৱাকাফ বোৰ্ডৰ এজন প্ৰাক্তন চেয়াৰমেন মই প্ৰথমতে ধন্যবাদ জনাইছোঁ যে মই বিগত প্ৰায় পাঁচ বছৰতকৈ অধিক কাল ৱাক অফ ব'ৰ্ডৰ দুৰ্নীতি স্বজন প্ৰীতি ভুৱা নিযুক্তি মাটিৰ দখল বেদখল এই আটাইবোৰ লৈ মই বিভিন্ন সময়ত সংবাদমেল পাতিছোঁ ৰাইজক জনাইছোঁ কাৰণ ইয়াৰ আগলৈকে ৰাইজে ৱাক অফ কি বস্তু এইটো বিষয়ত সন্মুখত জ্ঞান নাছিল তাৰপিছত এই কথা জনোৱাৰ পিছত মই মুখ্যমন্ত্ৰী তৰুণ গগৈ প্ৰয়াত তৰুণ গগৈৰ ওচৰতো লিখিতভাৱে এইবিলাক অভিযোগ দিছিলোঁ বা সৰ্বানন্দ সোণোৱালৰ কাৰ্যকালত তেখেতকো মই গোটেই বিষয়টো দৃষ্টিগোচৰ কৰিছিলোঁ কিন্তু কোনেও এই কথাটোত সঁহাৰি নিদিলে আনকি সৰ্বানন্দ সোণোৱালৰ সময়ত মই মুকলি সভাত তেখেতক এইটো অৱগত কৰাৰ পিছতে তেখেতক কাৰ্য ব্যৱস্থা ল'ম বুলি কোৱাৰ পিছতো কোনো কাৰ্য ব্যৱস্থা নল'লে ইয়াত এটা ডাঙৰ অসুখ শক্তি জড়িত থকাৰ কাৰণে আজি ৱাকফ সম্পত্তি সম্পূৰ্ণ বেদখল হৈ গৈছে আৰু আটাইবোৰতে গোচৰত আদালতৰ বিচৰাধীন হৈ থাকিল আৰু এই বিচৰাধীন আদালতত এই ৱাকফ ব'ৰ্ডৰ বহু সদস্য জড়িত আছে ইয়াত বিষয়া জড়িত আছে যাতে তেওঁলোকে এই গোচৰৰ নামত অধিবক্তাও নিযুক্তি নিদিয়ে কিন্তু মই অধিবক্তাক নিযুক্তি দিছিলোঁ এতিয়া তেওঁ খেদি দিলে অৱশ্যে গতিকে এই গোটেই বস্তুটো আজি আচলতে তদন্ত এটা মই আগৰ পৰাও বিচাৰিছোঁ আজিও বিচাৰিছোঁ আপোনালোকে আগৰ ফুটেজবিলাক চাব প্ৰতিটো আপোনালোকৰ টাইম এইটোতো আছে চবতে মই এই কথাটো কৈছোঁ এটা তদন্ত হ'ব লাগে প্ৰয়োজন হ'লে চি বি আই তদন্ত হ'ব লাগে চি বি আই তদন্তৰ পৰা আপুনি কি বিচাৰিছে আচলতে অকল মাটি বেদখলমুক্তই নহয় ইয়াত বহুত ধৰণৰ দুৰ্নীতি হৈ আছে বহুত লাখ লাখ টকাৰ কোটি কোটি টকাৰ আপুনি অলপতে নিযুক্তি অলপতে মানে কিছুদিন আগত নিযুক্তিপ্ৰাপ্ত এগৰাকী বিষয়া তথাকথিত বিষয়াই নতুনকৈ বিল্ডিং বনালে নতুন গাড়ী ল'লে তাৰপিছতো তেখেতসকলে এতিয়াও টকা বহুতৰ পৰা দাবী কৰি আছে আজি এটা প্ৰশ্ন এটা কৈছে যে ব'ৰ্ড থাকিলে এই প্ৰপোগেণ্ডাটো এই প্ৰচাৰটো কোনে চলাইছে ব'ৰ্ড থাকিলে পইচা কম উঠে ব'ৰ্ড নাথাকিলে পইচা বেছি উঠে হয় কাগজত কিন্তু সেইটোৱেই আছে প্ৰশ্নটো হৈছে যে দুই ঊনৈছশ ছিয়ানব্বৈ চনত মাননীয় গুৱাহাটী উচ্চ ন্যায়ালয় ৰায়দান আছিল আমাৰ সপক্ষে ফাঁচী বজাৰৰ সম্পত্তিলৈ দুহেজাৰ দুই চনত আমাৰ সপক্ষে আছিল তথাপিও কিন্তু তেওঁলোকে কাৰ্যব্যৱস্থা নল'লে দুহেজাৰ বাৰ চনত মই এজন সদস্য হিচাপে উত্তৰ পূৰ্বাঞ্চল বাৰ কাউঞ্চিলৰ উপাধ্যক্ষ হিচাপে ইয়াতে আইনখনভাৱে মই প্ৰতিনিধিত্ব কৰি বাৰ চনৰ পৰা মই যিটো কাৰ্যকলাপ দেখিলোঁ ইয়াতে হাউচ কমিটিও দিবলগীয়া হৈছিল মই প্ৰণৱ গগৈ অধ্যক্ষ থাকোঁতে প্ৰয়াত তেখেতক মই ব্যক্তিগতভাৱে এই গোটেই কথাখিনি কোৱাৰ পিছত তেখেতে সদনৰ জৰিয়তে এটা হাউচ কমিটি বনাইছিল হাউচ কমিটিত তাৰে কিছু দুৰ্নীতিৰ কথা তথ্য তাত আছে সেই হাউচ কমিটীয়ে দিয়া ৰিপৰ্টটো আজিলৈকে কাৰ্যকৰীকৰণ কিন্তু নকৰা নহ'ল বা সেইটো বস্তু আজিলৈকে কিন্তু প্ৰকাশ নহ'ল হাউচ কমিটিৰ ৰিপৰ্টটো এতিয়া কি হৈছে যে সোতৰ চনলৈকে গোটেই গোচৰৰ চব গোচৰতেই গোচৰেই চলি আছিল চব আদালতৰ বিচৰাধীন অপজিট পাৰ্টীৰ লগত ফাঁচিব জ্বতে তেওঁলোকৰ পৰিয়ালৰ লগত তিনিটামান কেছ চলি আছিল মই ব্যক্তিগতভাৱে সেই কলক অনুৰোধ কৰিব যাওঁতে মোৰ ওপৰত দিয়া ধমকি হত্যা কৰিম বুলি দিয়া মানে তেওঁলোকৰ মানে বাক্যবানৰ বিৰুদ্ধে মই ভঙাগড় আৰক্ষী থানাত সেই সময়ত গোচৰ দিয়াৰ কথাও সংবাদ মাধ্যমে প্ৰচাৰ কৰিছে গতিকে তাৰপিছত যেতিয়া দুহেজাৰ সোতৰ চনত মোৰ কাৰ্যকাল শেষ হোৱাৰ কিছুদিন আগত মই বহু কষ্ট কৰি ৱাকফ ট্ৰিবিউনেলৰ পৰা এই গোচৰত আমাৰ সপক্ষে ৰায়দানৰ দায়িত্ব মানে ৰায়দান আমাৰ সপক্ষে আনিবলৈ সক্ষম হৈছিল দুহেজাৰ সোতৰ চনত মোৰ কাৰ্যকাল আছিল মাত্ৰ দুবছৰ দুমানে কিমান তাৰ আগৰ কাৰ্যকাল পাঁচ বছৰীয়া এজন বেলেগ অধ্যক্ষই কিন্তু তেওঁৰ ক্ষেত্ৰত বহুত ধৰণৰ বিশৃংখলতা আহিছিল তেওঁ নিজে পদত্যাগ কৰিলে শেষত মই কিছুদিনৰ দায়িত্ব ল'বা লগা হ'ল আৰু তেতিয়া তেওঁলোকে সোতৰ চনৰ আগলৈকে এই গোচৰৰ মাজতেই ৰাখিছিল জীয়াই ৰাখিছিল তেওঁলোকে এই সদস্যসকল কাৰণ প্ৰায় শুনি কংগ্ৰেছ দলৰে সদস্য তাত জড়িত হৈ পৰে আৰু বিশেষভাৱে এটা আমাৰ জনগোষ্ঠী নহয় বেলেগ এটা জনগোষ্ঠীৰ ব্যক্তিৰে তাত প্ৰাধান্য বেচে আমাৰ মানুহে তাত একো কৰিব নোৱাৰে যদিও সম্পত্তিবিলাক আমাৰ আমাৰ মানে আমাৰ খিলঞ্জীয়া অসমীয়া ভূমিপুত্ৰসকলৰ সম্পত্তি এইবিলাক ৱাকআপ কৰি গৈছিলে কিন্তু ইয়াত সম্পূৰ্ণৰূপে কংগ্ৰেছৰ দিনত হোৱা মই থকা সময়ত কংগ্ৰেছৰ দিন দিনতে হোৱা ব'ৰ্ড আছিল সেইখন আৰু তেওঁলোকৰ তিনিজন নমি নমিনেটেড সদস্য একেখিনিয়ে কিন্তু দুহেজাৰ ছয়টোও আছে দুহেজাৰ বাৰটোও আছে ইমান পাঁচ বছৰে কাল আৰু তেওঁলোকেই চলাই থাকে আৰু তেওঁলোকে গোটেই বেপাৰ বাণিজ্য এপইণ্টমেণ্ট চব তেওঁলোকেই কৰে দুহেজাৰ সোতৰ চনত ব'ৰ্ড শেষ হোৱাৰ পিছত ইয়াৰ মানে হেৰিটো ৰাজহটো বৃদ্ধি হোৱা বুলি এগৰাকী মহিলাই এটা সংবাদ মাধ্যমটো লিষ্টখনেই পঠিয়াই দিছে এবাৰ এটা অখ্যাত সংগঠনৰ দ্বাৰা প্ৰেছ কনফাৰেন্স পাতিছে তাৰমানে এনেকুৱা ধৰণৰ কৰি পেলাইছে যে ব'ৰ্ড বনাব নালাগে ব'ৰ্ড বনালে মানে ৰাজো কমি থাকে প্ৰশ্নটো কিয় কাৰণে কমি আছে বা কিয় কাৰণে পাৰিলে সোতৰ চনত যেতিয়া গোচৰসমূহ সম্পূৰ্ণ শেষ হ'ল ফাঁচী বজাৰৰ মোৰ কাৰ্যকালো শেষ হ'ল তাৰপিছত আজিৰ দিনত মই সেইটো তদন্ত বিচাৰিছোঁ যে ফাঁচী বজাৰৰ ভূমি কোনে কাক কিমান টকাত দিলে এগ্ৰিমেণ্টবিলাক কি হ'ল পি ডাব্লিউ ডি মেজাৰমেণ্টৰ মতে সেই ভাড়াবিলাক লৈছেনে নাই কাৰ লগত কিমান দিনৰ কাৰণে লৈছে এই টকা সোতৰ চনতেই এই যেতিয়া এইবিলাক কাম আৰম্ভ কৰিলে ৰেভিনিউটো অট'মেটিক আহি গ'ল আগত গোচৰত গোটেইখিনি হাফিজ ৰছিদ আহমদ চৌধুৰীৰ অধ্যক্ষ আছিল আব্দুল খালেক অধ্যক্ষ আছিল মই দুবছৰৰ কাৰণে বা দুবছৰ দুবছৰ দুমাহৰ কাৰণে আছিলোঁ এই একেটা পন্থৰে চলি আছে চব আদালতৰ গোচৰৰ বিচ বিচৰাধীন হৈ থকাৰ কাৰণে যে আদালতৰ গোচৰ শেষ হ'ল মোৰো কাৰ্যকাল শেষ হ'ল তাক কেইদিনমান আগতে অন ৰেকৰ্ড তথ্য সহকাৰে মই কৈছোঁ তাৰপিছতেই ফাঁচিবাৰৰ যিবিলাক পুঁজিপতি বণিক গোষ্ঠী আছিল তেওঁলোকে ৱাকফ বৰ্ডৰ ওচৰ চাপে তেওঁলোকে জানে ইয়াত ধমকা ধমকি বিশেষভাৱে এগৰাকী বিষয়াই এই কাৰ্যকলাপ চলাইছিল এইকাৰণে মই তদন্ত বিচাৰিছোঁ তেওঁৰ এপইণ্টমেণ্টটোৱেই দুই নম্বৰী এপইণ্টমেণ্ট আছিল আৰু সেই এপইণ্টমেণ্টটো মই অধ্যক্ষ থাকোঁতে মোৰ পৰা স্বাক্ষৰ নোলোৱাকৈ আপুনি প্ৰচিডিংছ চাব আৰু লাষ্টৰ শেষৰ মিটিংখন যেতিয়া মোৰ সোঁতৰ শেষ হৈছে সেই বিষয়টো আহোঁতে মই কিন্তু সেইটো ডিচাইন কৰি থৈ গুচি আহিছোঁ আৰু আজি নেমকেয়াৰ হস্পিটেলৰ কথাটো কিয় কাৰণে আহিছে নেম কেয়াৰ হস্পিটেলৰ যোনে মানে যিজন ব্যক্তিয়ে মোতোৱালী আছিল তেওঁ আমাৰ সদস্য আছিল তেওঁ কংগ্ৰেছে মানে সমৰ্থিত তেওঁক সেই বহু মাটি বাৰীত বিশৃংখল থকা বুলি তেওঁ সদায় বাকীকেইটা কংগ্ৰেছৰ সদস্যই ব্লেকমেইল কৰে নেম কেয়াৰ হস্পিটেলখন তেতিয়াই মই তেওঁলোকক কৈছিলোঁ যে এই কাগজ পত্ৰবিলাক আমাক লাগে ক'ত কেনেকৈ দিয়া হৈছে আজিৰ দিনত সেইটো ৱাক অফে ৱাৰ অৱলাদ বুলি কয় তাৰমানে ঘৰৰ পৰিয়ালৰ লগত ৱাক অফ কৰি দিছিল তাৰে আমি যিটো পাৰ্চেণ্টেজ পাব লাগিছিল সেই পাৰ্চেণ্টেজটো আজিৰ পৰা পঞ্চাছ বছৰৰ আগত যিটো ঘৰ ভাড়া আছিল সাতশ টকা সেইটো আজি সাত লাখ টকা হৈছে সাতশ টকাৰ আমি ছেভেন পাৰ্চেণ্ট আমি সত্তৰ টকা পাইছিলোঁ গতিকে সেই ধৰণৰ যিবিলাক দুৰ্নীতি এই কথাবিলাক মই আগতেও কৈ গৈছোঁ আজিও কৈছোঁ গতিকে আজিৰ দিনৰ কোনটো শক্তিয়ে এতিয়াও জড়িত হৈছে ৱৰ্ল্ড কাপ বৰ্ড কিয় কনষ্টিটিউট কৰিবলৈ দিয়া নাই ৱৰ্ল্ড কাপ এক্ট দুহেজাৰ তেৰত কেন্দ্ৰীয় চৰকাৰৰ আইন এই আইনে কৈছে যে এবছৰৰ ভিতৰত সকলো ৰাজ্য চৰকাৰে এই আইনখন প্ৰযোজ্য কৰিব লাগে দুহেজাৰ তেৰৰ পৰা চৈধ্য গ'ল চৈধ্যৰ শেষৰ পিনে যেতিয়া মই দায়িত্বত আহিলোঁ এই এমেণ্ডমেণ্ট কৰাৰ কাৰণে চৰকাৰক বহুবাৰ জনালোঁ সেই সময়ত তৰুণ গগৈ শেষৰ মুহূৰ্ততো জনাইছিলোঁ তেওঁ নকৰিলে যেতিয়া সোণোৱাল আহিল তেওঁ তাতো মই গ'লোঁ এই এমেণ্ডমেণ্ট কৰিব লাগে তাৰপৰা তেওঁ এটা ইনষ্ট্ৰাকশ্যন দিলে মাইনৰিটি ডিপাৰ্টমেণ্টৰ প্ৰিন্সিপেল চেক্ৰেটেৰীক তেতিয়া মই প্ৰিন্সিপেল চেক্ৰেটেৰীক লগ কৰিলোঁ তেওঁ ক'লে ইয়াত আপোনালোকে ৰুলচ ফ্ৰেম কৰিব লাগিব এইটো আমাৰ কিন্তু ইয়াত বহুত টাইম লাগি যাব ডিপাৰ্টমেণ্ট আপোনালোকে পাৰিলে ৰুলচটো ফ্ৰেম কৰি দিয়ক এই কথাটো এইকাৰণে জানিব লাগে ৰুলচটো ফ্ৰেম কৰি দিয়ক আমি নিজস্বভাৱে ৰুলচ ফ্ৰেম কৰি যদি অল্টাৰনেশ্যন মডিফিকেশ্যন প্ৰয়োজন হয় সেইখিনিও কৰি লওঁ কিন্তু ৰোলচটো আমি নিজে ফ্ৰেম কৰি দিছিলোঁ এইটো দুহেজাৰ বতকৈ ষোল্ল চনত শেষৰ ভাগে নেকি মোৰ ঠিক মনত পৰে সেই ৰুলচ কিন্তু আজিও পৰি থাকিল কাৰণ এমেণ্ডমেণ্ট এক্টখন ইয়াতে প্ৰযোজ্য হ'ব দিলে কিছুমান শক্তি ইয়াতে যিটো অপব্যৱহাৰ কৰি আছে তেওঁলোকৰ বহুত বাধা আহি যায় সেইখন বন্ধ কৰি ৰাখিছে সোণোৱালে হয়তো সেই গোটেইখিনি নলজাত নাছিল মুখ্যমন্ত্ৰী তেওঁৰ মুখ্যমন্ত্ৰীৰ কিন্তু যিটো শক্তিয়ে তেওঁ সোঁ কাহে বা উ কাহে থাকে তেখেতসকলৰ লগতে এওঁলোকে খুব চেলফি মাৰি বিভিন্ন সংবাদ মাধ্যমত বা ছ'চিয়েল মিডিয়াত প্ৰকাশ কৰে যে মোৰ মন্ত্ৰী লগত ভাল তমুক মন্ত্ৰী লগত ভাল সেই শক্তিটো আৰু এখন অখ্যাত বাতৰি কাকত তাৰে সাংবাদিক বুলি জাহিৰ কৰা এজন ব্যক্তি গোটেই ষড়যন্ত্ৰটোৰ মূল সূতা আছিল তেওঁ আৰু তেওঁলোকে আজি বিভিন্ন ধৰণৰ সাম্প্ৰতিক ৰাজনীতি মুছলিম ৰাজনীতি এটা শক্তি হিচাপে তেওঁলোকে ইয়াত কাম কৰি আছে আৰু সেই শক্তিতে কিন্তু ৱাকফ বৰ্ডখন ধ্বংস কৰি পেলালে আজিৰ দিনত তদন্ত হওক মই সাক্ষী দিম মোৰ তথ্য আছে মনিৰুল ইছলামৰ নিচিনা গুৱাহাটী বিশ্ববিদ্যালয় এতিয়া জে এন ইউ প্ৰফেচাৰ তেওঁক যিটো এটা এপইণ্টমেণ্টৰ ক্ষেত্ৰতে মই দায়িত্ব দিছিলোঁ এখন কমিটি বনাই তেওঁক যিটো মানে বাতৰি কাকত তেওঁৰ বিৰুদ্ধে যিবিলাক লিখিলে তেওঁক সত্য কৰা প্ৰকাশ কৰিবলৈ যোৱাৰ লগে লগে মোৰ বিৰুদ্ধে যিমান লিখিলে আজিৰ দিনত মই বিচাৰিম এই চৰকাৰক আৰু লগতে প্ৰত্যাহ্বান জনাইছোঁ যে আপোনালোকে আগবাঢ়ি আহক মই তথ্য দিম কোনে কেনেকৈ জালিয়াতিৰ মাধ্যমে তাতে প্ৰৱেশ কৰি আৰু সেই শক্তিটো হৈ তাতে কাম কৰি আছে বাহিৰৰ অপশক্তিটোৰ দ্বাৰা আৰু গোটেই ৱাকক সম্পত্তি আপুনি যিমানেই বৰ্ড নবনাওক এনেধৰণৰ ব্যক্তি যদি আঁতৰাই দিব নোৱাৰে তেওঁলোক বৰ শক্তিশালী ক'ৰপৰা কিমান টকা পায় নাজানো বহুত অনুষ্ঠান গঢ়ি তুলিছে গতিকে এই গোটেই বস্তুবিলাক কিন্তু এতিয়া তন্ন তন্নকৈ ইয়াৰ তদন্ত হ'ব লাগিব চন্দ্ৰমোহন পাটোৱাৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মাননীয় মুখ্যমন্ত্ৰীক মই অনুৰোধ জনাইছোঁ আহ্বান জনাইছোঁ চব বস্তু আপোনাক ওলাই দিয়ক অকল মন্ত্ৰীকেইটাই দখল নহয় সেই মন্ত্ৰীকেইটাৰ হৈ যিখিনিয়ে কাম কৰি আছিল যিবিলাকে পুঁজিপতি বণিক গোষ্ঠীৰ দালালি কৰি আছিল সকলো কথা কাৰণ মই অকলে কাম কৰিবলগীয়া হৈছিল মই ডিব্ৰুগড় তিনিচুকীয়া ধুবুৰী কোন ওচৰত যোৱা নাই আজি শুনিছোঁ এজন বিধায়কে কৈছে যে সেইবিলাক বোলে ভাছানীয়ে দি যোৱা সম্পত্তি এইটো এটা অবান্তৰ বাস্তৱ কথা ভাছানীয়ে পাৰ্টিশ্যনৰ সময়তে গুচি যোৱা তেতিয়া কোনো ৱাকফ ব'ৰ্ডেই নাই নাইণ্টিন ফিফটি চেভেনত ৱাকফ আইনখন হৈছে সেই মাটিখিনি কি পদ্ধতিৰে দিছে সেইবিলাক পৰীক্ষা কৰক তেওঁলোকে এই দাবী কৰি অসমত আৰু এটা মেৰু বিভাজনৰ ৰাজনীতি কৰাটো উচিত নহয় গতিকে এনেধৰণৰ কাৰোবাৰবিলাকবিলাক চলি আছে ৱাক অৱ ব'ৰ্ড সম্পৰ্কত আজিৰ দিনত কিন্তু এটা মই আগতো আজি পাঁচ বছৰৰ পৰা চিঞৰি আছোঁ ৱাক অৱ সম্পৰ্কত মানুহৰ মই জ্ঞান নাছিল মই সকলোকে বুজাই দিছিলোঁ মুখ্যমন্ত্ৰীবিলাকক কৈছিলোঁ বিভিন্ন নেতাক কৈছিলোঁ কিন্তু কোনেও গুৰুত্ব আৰোপ কৰা নাছিল এতিয়া মই আনন্দিত অনত বস্তু বিধানসভাত গোটেইখিনি স্পষ্ট হোৱা নাই যদিও বিধানসভাত কিছু তথ্য আহি পৰিছে আৰু বাকী কি তথ্য লাগে কাৰণ মই গোটেই তথ্য বহুখিনি মোৰ লগত ৰাখি দিছিলোঁ তাৰ পৰা আনি এই এই গোটেইখিনি তথ্য মই প্ৰকাশ কৰিবলৈ মানে সুবিধা দিলে মই আনন্দিত হ'ল আৰু এটা প্ৰশ্ন আছে কালি বিধানসভাত এটা কথা কৈছিল চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াদেৱে তেওঁ কৈছিল যে যেতিয়া ৱাকআফ প্ৰপাৰ্টিক খালী কৰিবৰ কাৰণে বেদখলকাৰীক যেতিয়া খালী কৰিবৰ কাৰণে ক'ৰ্টৰ পৰা ন'টিছ দিয়া হয় বা যিকোনো চৰকাৰী কাগজ পত্ৰ যেতিয়া তেওঁলোকক দিয়া হয় জাননী দিয়া হয় তেওঁলোকক সেই জাননীবিলাকক তেওঁলোকে গুৰুত্বই নিদিয়ে আৰু কোনো ধৰণৰ মানে লিগেল কিবা একশ্যন ল'ব বিচাৰিলে তেওঁবিলাকক কোনো ৰিপ্লাই দিব লাগে দিয়াৰো কোনো ধৰণৰ প্ৰয়োজনীয়তা অনুভৱ নকৰে এই মানসিকতা বা এই সাহসটো ক'ত পাইছে এই সাহসটো আৰু মানসিকতাটো কংগ্ৰেছ দলৰ যেতিয়া চৰকাৰ আছিল তেওঁলোকৰ সেই সাহসটো আছিল কাৰণ গোটেইখিনি কংগ্ৰেছৰ দ্বাৰা পৰিচালিত হৈছিল মানে তেওঁলোকৰ সদস্য বা তেওঁলোকৰ সমৰ্থকৰ দ্বাৰা গতিকে তেওঁলোকে যিহেতু পুঁজিপতি বনিগোষ্ঠীলৈ এটা বুজা পৰাত ধন সংগ্ৰহ কৰি আছিল গতিকে তেওঁলোকে সেই পুঁজিপতি বনিগোষ্ঠী সেইটো বিষয়ত খাতিৰ কৰা নাছিল দুহেজাৰ তেৰ চনত যদি ৱাক অফ আইন যিখন সংশোধন হ'ল এই এই আইনখন যদি প্ৰযোজ্য কৰিলেহেঁতেন আজি একৈছ চন হ'ল তেৰ চনৰ পৰা আঠ বছৰ হ'ল চৈধ্য চনৰ ভিতৰত কৰিব লাগিছিল বহুত ৰাজ্য কৰিছে এই একৈছ চনৰ আজিলৈকে যি নকৰিলে ইয়াৰ অন্তল আৰু ৰহস্য কি ৰুলচ ফ্ৰেম কৰিব চৰকাৰে কৰে ৰুলচ আমি ফ্ৰেম কৰি চৰকাৰক দিছোঁ যদি আপোনালোকে সংশোধন কৰিবলগীয়া আছে ৰুলচত সেইটো সংশোধন কৰি লওক আৰু মই শুনামতে সংশোধন এটা শব্দ কৰিছিল আৰু তাৰপিছত কিন্তু ৰুলচখন কি কৰিলে মই নাজানো সেইখন যদি ইয়াতে ইনেক্ট হয় প্ৰযোজ্য হয় তেনেহ'লে বহু বিষয়ত আমাৰ সুবিধা হ'ব ন'টিছ দিয়া ন'টিছটো পালেহে আজি আদালতটো ৰায়দান কৰিয়ে আছে দুহেজাৰ নাইণ্টিন নাইণ্টি ছিক্সত জাষ্টিছ ৰঞ্জন গগৈয়ে ৰায়দান কৰিছিল নহয় তেতিয়া জাষ্টিছ এছ এন ফুকন স্বৰ্গগত তেওঁ ৰায়দান কৰিছিল আমাৰ সপক্ষে ফাঁচিবৰখন দুহেজাৰ দুই চনত ন্যায়াধীশ ৰঞ্জন গগৈয়ে আমাৰ সপক্ষে ৰায়দান কৰিছিল আমি ৰেকৰ্ডবিলাক ক্লিয়াৰ কৰিলোঁ ৰেভেনিউ বৰ্ডত গ'লোঁ মানে তেওঁলোকে পইচা খাই আছে কিন্তু ৰেভেনিউ আমি দি আছোঁ গতিকে টকা কেনেকৈ আহিব যদি ভাড়া আজিৰ পৰা দি থৈছিল দু মানে এশ টকাত সেই এশ টকাই চলি আছে বঢ়াব গ'লে তেওঁলোকে কেছ কৰিব এই কেছ যিবিলাক পেণ্ডিং আছে সেইকাৰণে দুহেজাৰ তেৰ চনৰ আইনখন প্ৰযোজ্য হ'লে ইয়াত সুবিধা থাকে ৱাকক ট্ৰিবিউনেল গঠন কৰিব লাগিব এই ট্ৰিবিউনেলৰ তিনিজন সদস্য এজন ন্যায়াধীশ পৰ্যায়ৰ বাকী দুজন পাব্লিক ৰিপ্ৰেজেণ্টেটিভ নেকি তেনেকুৱা ধৰণৰ আছিলে তেতিয়া সেইবিলাক ছমাহৰ ভিতৰত এই আইনখন মতে যদি ক'ৰবাত তেনেকুৱা ডিছপুট হয় তেতিয়া এই আইনখনৰ জৰিয়তে সেই ন্যায়াধীশে ৰায়দান দিব পাৰিব আৰু তাতকৈ সুবিধা কৰি দিলে এই ৰায়দানত যদি কোনোবা ছেটিছফাইড নহয় যি পাৰ্টি নহয় তেতিয়া সেইটো এপিল কৰাৰ প্ৰভিজন নাই এপিল মানে কি বহুত দিন দিন ধৰি চলি থাকে বছৰ বছৰ ধৰি ইয়াত ৰিভিজন ৰিভিজনত টাইম ফ্ৰেম থাকিব ছমাহৰ ভিতৰত ৰিভিজন ডিছপ'জ কৰিব লাগে তেনেধৰণে আমি অসমৰ সকলো ভূমি আমি আমাৰ মানে ৱাকফ বৰ্ডৰ ওচৰলৈ আনিব পৰা যাব গতিকে সেই আইনখন কিন্তু অসমত প্ৰযোজ্য তাৎক্ষণিকভাৱে কৰিব লাগে আৰু বিশেষভাৱে যিসকল টকা কাগজী হাউচ কমিটিৰ তাৰ দুটামান বিষয়বস্তু উল্লেখ আছে হাউচ কমিটিৰ ৰিপৰ্টখন হাউচ কমিটিৰ ৰিপৰ্টখন তাৎক্ষণিকভাৱে হাউছে গ্ৰহণ কৰি গ্ৰহণ কৰিছেনে মই নাজানো গ্ৰহণ কৰি এইটো কাৰ্যক্ষেপত ব্যৱস্থা কৰিব লাগে মোৰ আৰু এটা প্ৰশ্ন আছে কালি এটা কথা ওলাইছিলে যিসকল মটুৱালি আছে মটোৱালী মানে যিসকলক তেওঁ ৰাখিবলৈ দিয়া হয় সেই মটোৱালীসকল কিন্তু দেখা গ'লগৈ বহুত কাপ দুৰ্নীতিপ্ৰয়ণ আৰু তেওঁলোকৰ সম্পত্তিৰ প্ৰতি অত্যন্ত লোভ থকাৰ কাৰণে ৱাককআফৰ যিটো সম্পত্তি দখলকাৰীৰ পৰা মুক্ত কৰা যিটো প্ৰক্ৰিয়া সেইটো বিলম্ব হোৱা বুলি ক'ব বিচাৰিছে নাই গোটেই মটুৱালিবিলাকে সেইটো ঘৰবিলাক ভাড়া দি থৈ দিছে যিবিলাক ঘৰ ভাড়া প্ৰায়বিলাক মটুৱালীক দায়িত্ব দিয়ে তেওঁৰ লগত কেয়াৰ টেকাৰ তেওঁৰ সেইবিলাক চোৱা চিতা কৰিব লাগে মটুৱালিবিলাক যা যেনেকৈ যোনে যেনেকৈ তাৰে অফিচাৰ এই সদস্য মইতো এজনে তাতে নজন সদস্য আঠজন সদস্য এক পক্ষ লয় আৰু মই অকলে মোৰ বিৰুদ্ধে কিমান অনাস্থা প্ৰস্তাৱ আনিলে মোৰ বিৰুদ্ধে কিমান ৰিকুৱেচন মিটিং আনিলে মোক মানে খেদিবৰ কাৰণে সেই সময়ত গতিকে এনেধৰণৰ কাম আপোনালোকে অন ৰেকৰ্ড মই কৰিছোঁ আপুনি সেই চেক কৰি চাওক প্ৰচিডিং চেক কৰি চাওক মোৰ ষ্টেণ্ডবিলাক চেক কৰি চাওক তেতিয়া গম পাব বাস্তৱ সত্য কথাটো আজিৰ দিনত তেওঁলোকে মটোৱালিবিলাকক এপইণ্ট কৰি আছে ব'ৰ্ডে কৰি আছে চি অই কৰি দিয়ে এই এওঁলোকৰ লগত আলোচনা কৰি আৰু সেই মটোৱালিবিলাকে প্ৰকৃততে টকা পইচাবিলাক সংগ্ৰহ কৰিছেনে এইটো দায়িত্ব ইয়াত বিষয়াসকল আছে তেওঁলোকৰ দায়িত্ব গতিকে এতিয়া আদালতত গোচৰ শেষ হোৱাৰ কাৰণে ফাচিল ঝাৰটোৰ পৰা ৰেভেনিউ বেছি আহিছে আৰু কৈছে ব'ৰ্ড থকাৰ কাৰণে ৰেভেনিউ নাছিল তাৰমানে ব'ৰ্ডখন নালাগে তেওঁলোকে এনেকৈয়ে চলাই থাকিব তাৰমানে গোটেই আজি ফাচিল ঝাৰত যিমান টকা সংগ্ৰহ কৰিছে সেই গোটেই টকা ইয়াত জমা হৈছে নাই সেইটো এটা তদন্তৰ প্ৰয়োজন আছে আৰু কোনটো সম্পত্তি কিমান টকা তেওঁলোকে ডিজত দিছে বা মই শেষত এটা সিদ্ধান্ত দিয়ে আহিছিলোঁ লাষ্ট মিটিঙত যে কোনোবাই যদি বিচাৰে সেইখন আমাৰ হাতত কোনো নাই দুখন এপ্লিকেশ্যন আহিছিল মই এটা কথা কৈছোঁ যদি কাৰোবাক দিবলগীয়া হয় আমাৰ প্ৰশ্নটো আছিল তেতিয়া এটা কথা যে আমি আপোনালোকক উচ্ছেদ নকৰোঁ কিন্তু প্ৰেজেণ্ট মাৰ্কেট ভেল্যুচন এই তথ্যই ক'ব দেই এইটো আমাৰ প্ৰচিডিঅ' আছে যদি কোনোবা আহে আমি তেওঁলোকক বা এভেকশ্যন নকৰোঁ মানে আঁতৰাই নপঠিয়াওঁ তেওঁলোকৰ মাৰ্কেট ভেল্যু তিনি বছৰৰ কাৰণে ওপৰত কিন্তু এগ্ৰিমেণ্ট কৰিব নোৱাৰিব এক নম্বৰ আমি ডেভলপ কৰিবলগীয়া হয় যদি তেতিয়াহ'লে তেওঁলোকে বাধা আৰোপ কৰিব নোৱাৰিব দুই এখন দোকান যেতিয়া আহিলে আমাৰ নাটৰত নাছিলেই আৰু তেতিয়া আপোনাৰ নেশ্যনেল ৱৰ্ক অফ ব'ৰ্ড চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ তেওঁলোকৰ এটা সুবিধা আছে ফ্ৰী লোন তেওঁলোকে ফ্ৰী ইণ্টাৰেষ্ট লোন তেওঁলোকে দিব পাৰে তেওঁলোকে এখন মিটিং পাতিবলৈ এটা আহ্বান কৰিলে গুৱাহাটীত সেইমতে আমাৰ অফিচাৰগৰাকীয়ে শ্বিপ এক যদি মুখ্য কাৰ্যবাহী বিষয়াগৰাকীয়ে ৰবীন্দ্ৰ ভৱনত মিটিংখন এৰেঞ্জ কৰিলে সেই গ্ৰুপটোৱে গৈ বাধ্য কৰালে মিটিং যদি ইয়াত পাতে তেনেহ'লে ইয়াত আমি ধৰ্ণা দিম বন্ধ কৰি দিম মই তৰুণ গগৈক ক'লোঁ তৰুণ গগৈ ক'লে এইটো উপায় নাই তেওঁ এইটো দায়িত্ব নল'লে গতিকে চাওক চেণ্ট্ৰেলৰ মানুহ অহাৰ পিছতো এই শক্তিটো ঘূৰাই পঠাইছে আপুনি চাব কোন তাৰিখে মিটিং পাতিছিল কিয় কেঞ্চেল কৰিলে তেতিয়া গোটেই কথাবিলাক ওলাই পৰিব নহয় সেইকাৰণে মই কৈছোঁ তদন্ত কৰক মই সাক্ষ্য দিম তথ্য সহকাৰ আজি এই সাক্ষ্য তথ্যত মোৰ ভুল হয় মোক জেলত ভৰাই দিয়ক দৰকাৰ হ'লে কিন্তু মই বিচাৰিছোঁ এইটো বস্তু